মমৰ দৰে গলি গলি অজ্ঞান আন্ধাৰ বিনাশ কৰি সমাজ জীৱন পোহৰাই তোলা শিক্ষকসকলৰ বাবে আজি এটা বিশেষ দিন। আজিৰ পবিত্ৰ শিক্ষক দিৱসত ভাৰতীয় জাতীয় ছাত্ৰ সংগঠন চমুকৈ NSUIয়ে গ্ৰহণ কৰিলে এক প্ৰশংসনীয় পদক্ষেপ। উৰেটো সময় শিক্ষাদান কৰি অৱসৰ গ্ৰহণ কৰা শিক্ষকসকলৰ ঘৰে ঘৰে গৈ NSUIৰ ছাত্ৰকৰ্মীসকলে গামোচা সম্বৰ্ধনা পত্ৰৰে সম্বৰ্ধনা আৰু শ্ৰদ্ধা জ্ঞাপন কৰে। বৃহত্তৰ মেৰাপানী মহকুমাৰ 11খন গাঁও পঞ্চায়তৰ 110খন গাঁৱৰ শতাধিক অৱসৰপ্ৰাপ্ত শিক্ষকৰ ঘৰে ঘৰে শ্ৰদ্ধা জ্ঞাপন কৰি ছাত্ৰ সংগঠনটোৱে আজিৰ দিনত এক অপূৰ্ব নিদৰ্শন দাঙি ধৰিলে। ছাত্ৰ সংগঠনটোৰ এই পদক্ষেপক বিভিন্নজনে একেমুখে প্ৰশংসা কৰাৰ লগতে অৱসৰপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰীসকলে এই সম্বৰ্ধনা গ্ৰহণ কৰি আৱেগিক হৈ পৰে। সময়ৰ শিলালিপিত লিপিবদ্ধ হৈ ৰওক আপোনাৰ ত্যাগ আৰু সমাজ দায়বদ্ধতা। অলেখ শ্ৰদ্ধা আৰু কৃতজ্ঞতাৰে অজন্তা নেওগ বিধায়িকা গোলাঘাট সমষ্টি, যোগেশ্বৰ ঠেঙাল সভাপতি, ৰূপম সাহা সম্পাদক, দিনাংক 5 ছেপ্টেম্বৰ 2020 শনিবাৰ। সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম জয়ন্তী উপলক্ষে আজি এই পবিত্ৰ শিক্ষক দিৱসৰ মুহূৰ্তত আমি গমাইগুৰি ব্লক NSUIৰ উদ্যোগত 11খন গাঁও পঞ্চায়তৰ পঞ্চায়ত NSUI কৰ্মীৰ সহযোগত আমি অৱসৰপ্ৰাপ্ত শিক্ষকসকলক সম্বৰ্ধনা জ্ঞাপন জনাব বিচাৰিছোঁ আৰু প্ৰত্যেকখন পঞ্চায়ততে সম্বৰ্ধনা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। লগতে সর্বমুঠ 95জন অবসরপ্রাপ্ত শিক্ষকক সম্বর্ধনা কার্যসূচী জানা আছে। তেখেতলোকর ত্যাগ আর অবিরত নিষ্ঠাবান সেবাক আমি সন্মান জানাই আজি সম্বর্ধনা পত্র আমি সম্বর্ধনা প্রদান কার্যসূচী আয়োজিত করা হয়েছে। ত্যাগ স্বীকাৰ কৰে তেওঁলোকক সম্বৰ্ধনা জনোৱাটো অত্যন্ত গুৰুত্বপূৰ্ণ। গতিকে তেওঁলোকক আমি বিশেষভাৱে বাইদেউলৈ আমি এই পদক্ষেপ লোৱাৰ কাৰণে আমি জনাব জনাইছোঁ আৰু NSUIকো আমি এই তেওঁলোকৰ জনাব জনাইছোঁ।